হয়, ইয়াত যিটো জুবিনৰ এটা অভিযোগ উঠিছে, যিটো অসম চৰকাৰে যিটো 10 কোটি টকা এটা ঋণ দিছিলে আৰু 44 কোটি টকা যিটো আবণ্টন হৈছিলে এন চি ডি এছ ফালৰ পৰা, এই পইচাটোত এটা ব্যাপক খেলিমেলি সৃষ্টি হৈছে কাম কৰাত, সেইটো কি ক'ব? আমাৰ যিটো অসম চৰকাৰে 10 কোটি টকা দিছিলে, 10 কোটি টকাটোৰ ওপৰত আমাৰ কৰ্মীসন্থাৰ ফালৰ পৰা পুৰণা যিটো ইউনিট ইউনিট উন্নয়নৰ কাৰণে দিছিলে, আমি যেতিয়ালৈকে এই উন্নয়নৰ কাম নহয়, কাৰণ মেচিনেৰী যিখিনি উন্নয়নৰ কাম নহয়, তেতিয়ালৈকে সেই 10 কোটি টকা যাতে এটকাৰ খৰচ নহয়, এম ডি ছাৰলৈ আমাৰ কৰ্মীসন্থাৰ তৰফৰ পৰা 4 বাৰকৈ আমি কাগজ দিছোঁ যে আমাৰ মিলটো যি পৰ্যন্তলৈকে উন্নয়নৰ কাম নহয় তেতিয়ালৈকে তাৰ পৰা যাতে 1 টকাও খৰচ কৰিব নোৱাৰে। আৰু ইয়াত বিসংগতি হৈছে বুলি আমিও শুনিছোঁ, আমি আগতীয়াকৈ গম পোৱা নাছিলোঁ, শেহতীয়াকৈ গম পাইছিলোঁ। আমাৰ সেই সময়ত কৰ্মীসন্থাৰ 5জন আৰু বৰ্ডৰ 4জন ভৈৰৱ এই চান্নাই পৰিৱৰ্তন নামৰ ঠাইত আমাৰ আজি 2 বছৰ আগত 2টা মেচিনৰ অৰ্ডাৰ দিছিলে প্ৰায় 63 লাখ টকা। 2 বছৰৰ ভিতৰত সেই মেচিন অহা নাছিলে। এম ডি ছাৰৰ লগত বহুত যোগাযোগ কৰি আমাৰ কৰ্মীসন্থাই আৰু বৰ্ডৰ 4জন লৈ পৰিৱৰ্তনলৈ গৈছিল। তাত কোম্পানীত গৈ বহুত যোগাযোগ কৰি মেচিন দুটা আধাৰুৱাকৈ হ'লেও আহি আজি আমাৰ মিলৰ সন্মুখ পালেহি। তাত থাকোঁতেই শুনিছিলোঁ যে ইয়াত কিবা এটা বিসংগতি ঘটিছে এটা ঘৰৰ কৰি। সেই ঘৰটোক লৈ কি বিসংগতি হৈছে আমি ইমান জনা নাছিলোঁ। যে কণ্ট্ৰেক্টাৰে কাম কৰি আছে, মিলে বস্তু আনি দিছে, আমি কাম ভাল হৈছে নাই সেইখিনিয়ে দেখিছোঁ। কিমান টকা খৰচ হৈছিলে আমাৰ কৰ্মসংস্থা তেতিয়া অৱগত নাছিল। তেতিয়া একাউণ্ট ব্ৰাঞ্চৰ পৰা কোৱা শুনিছিলোঁ যে সেই ঘৰটোত 21 লাখ টকা খৰচ হৈছে, আমিও হতভম্ব, সেইটো ঘৰত 21 লাখ টকা খৰচ হ'ব নোৱাৰে। কিন্তু পিছত গম পাওঁ যে সেই ঘৰটোতে যিখিনি বস্তু আনিছিল অকল একে ঠাইতে খৰচ হোৱা নাছিল, অন্যান্য জেগাতো সেই কামখিনি সেই বস্তুখিনিয়ে চলিছিল। বাহিৰৰ খৰচখিনিও একে ঠাইত দেখুৱাৰ কাৰণে 21 লাখ হৈছে বুলি আমি অৱগত হৈছোঁ। ইমান তথাপিও আমি ইমান বিশ্বাসযোগ্য ল'ব পৰা নাই। একাউণ্ট ব্ৰাঞ্চে যেতিয়া সত্য উত্তৰটো দিব আমি তেতিয়াহে ক'ব পাৰিম যে ইয়াত বিসংগতি কিমান ঘটিছে বা কোনোবাই ইয়াত বদমাচি কৰিছে আমি তেতিয়াহে গম পাম। বৰ্তমানলৈকে আমি শুদ্ধ উত্তৰটো পোৱা নাই। মিলৰ যি আপোনাৰ চাইকলজিটো ষ্টেণ্ড আছিলে কৰ্মচাৰীসকলৰ কাৰণে, ষ্টেণ্ড ভাঙি পেলাই তাত এখন দোকান ঘৰ বনোৱা হৈছে বুলি এটা অভিযোগ এটা উঠিছিলে, সেইটো কি ক'ব? যি সময়ত এইটো অক্টোবৰ মাহত এপ্ৰিল মাহত বনাইছিলে সম্ভৱ, সেই সময়ত মই মিলত নাছিলোঁ। আমাৰ কৰ্মীসন্থা প্ৰায়খিনি মানুহে গমো পোৱা নাছিল, 2 এজনে গম পাব পাৰে, প্ৰায়খিনিয়ে গম পোৱা নাছিলে যে তাত এখন দোকান হ'ব। যি সময়ত দেখিছিলোঁ তেতিয়া কৈছিলোঁ এম ডি মেনেজাৰ ছাৰহঁতক কৈছিলোঁ যে এইখিনিত যে দোকানখন বনালে আমাৰ ল'ৰাৰ চাইকেল থ'বলৈ যথেষ্ট অসুবিধা হ'ব, এই বাৰিষা বৰষুণত কিবা কিবি ৰ'দে বৰষুণে আমাৰ চাইকেলবিলাক গৈ থাকিব, অসুবিধা হ'ব আমাৰ এটা এখন দোকানখন ঘৰখন যিহেতুকে বনালেই আমাক এখন চাইকেল ষ্টেণ্ড বনাই দিয়ক। তেওঁলোকে বনাই দিম বুলি ক'লে বৰ্তমানলৈ কিন্তু চাইকেল ষ্টেণ্ডটো বনোৱা নাই, বনাই দিম বুলিয়েই কৈ আছে কিন্তু বনোৱা নাই। মাটি আমি বনাই দিব বুলি আশাও কৰি আছোঁ, আজি আমি এখন কাগজো দিছোঁ আমাক চাইকেল ষ্টেণ্ড পোৱা এটা লাগে। আপোনাৰ ক'ৰবাত নতুনকৈ যিটো ঘৰ আবণ্টন হৈছিলে, ঘৰ বনাইছে, তাতে বৃহৎ ফাট হৈছে বুলি কৈছে ঘৰটো বনোৱাৰ পিছতে? ঘৰৰ ভিতৰত যদি ফাট হৈছে মই সময় চোৱা নাই বৰ্তমানলৈকে, কিন্তু বেক চাইডে যিটো হেৰি কৰিছে সেইটো অকণমান ফটা দেখিছোঁ। বেক চাইডে তাৰমানে চোতালৰ গোটেই যিটো জেগা তাত ফটা দেখিছোঁ। মানে মিলত এতিয়াও বিসংগতি চলি আছে নে কি ক'ব? বৰ্তমান যেতিয়ালৈকে একাউণ্টছে এই কথাটো আমাক খোলাভাৱে নকয়, মই এই কথাটো ক'ব নোৱাৰিম। তেওঁলোকেহে কেনেকৈ কি বিসংগতি চলিছে তেওঁলোকৰ হাতত হিচাপ থাকে, আমাৰ হাততো নাথাকে, একাউণ্ট চাব পৰা ব্যৱস্থা আমাৰ হাতত নাই। চেয়াৰমেনৰ প্ৰতি অভিযোগটো আপোনাৰ যিটো দিছিলে অভিযোগটো, এইটো কোনে দিছিলে বুলি ক'লে? এইটো একাউণ্ট সমন্বয় দিছিল, মিলৰ একাউণ্ট সমন্বয় দিছে। দুটাৰ কাষত পাৱাৰ হাউচৰ বেক চাইডে যিটো ঘৰ বনাইছিলে সেইটো নতুন মাটি জে চি বিয়ে খান্দি পেলাই পেলাইছিলে। যি মুহূৰ্তত ঘৰ বনাবলৈ আৰম্ভ কৰিছিলে, আৰম্ভ কৰোঁতে সম্পাদকৰ লগত মই নিজেই গৈ সেই ঘৰটো বনাবলৈ মানা কৰিছিলোঁ যে এইটো নতুন মাটি, এই ঘৰটো ভৱিষ্যতলৈ ফাটি যাব পাৰে, ভৱিষ্যতলৈ ফাটি যাব পাৰে। তেখেতলোকে ঠিকাদাৰে ক'লে নে আমাৰ ইঞ্জিনিয়াৰ ক'লে সেই বিষয়টো মই ইমান ভালকৈ নাজানো, কিন্তু ঘৰটো বনাবলৈ আৰম্ভ কৰিলোঁ। আৰম্ভ কৰাৰ পিছত কৈছিলোঁ যে এই ঘৰটো নৰয়,
তেওঁলোকে বনালে, বনোৱা দুদিনৰ পিছতে দুদিনমানৰ পিছতে ঘৰটো ফাট মেলি গুচি গ'ল। ফাট মেলি গুচি যোৱাৰ পিছত কিবা ঠেলপোচ চেলপোচ লগাই পিছত আকৌ ঘৰটো প্ৰায় লিণ্টাৰলৈকে বনালে। লিণ্টাৰলৈকে বনোৱাৰ পিছত ঘৰটো আকৌ তাৰমানে বেছিকৈ বহি যোৱা যেন পৰিলক্ষিত হ'ল। তেওঁলোকে ঘৰটো বৰ্তমান বন্ধ কৰি থৈছে আৰু সেই ঠিকাদাৰৰ পইচা আমি বন্ধ কৰিবলৈ তেতিয়াই গ'লোঁ যে যিজন ঠিকাদাৰেই হওক বা মিস্ত্ৰীয়ে হওক বনাইছে সেই পইচাটো ঘৰ ক্লিয়াৰ নোহোৱালৈকে দিব নোৱাৰিব। বৰ্তমানলৈকে সেই পইচাটো কিন্তু দিয়া নাই আৰু ঘৰটো বৰ্তমান মিলিয়েই বহি আছে। চিন্তা মিলৰ কাৰ্যালয়ৰ তৰফৰ পৰা আমাৰ অধ্যক্ষ মহোদয়ে দুৰ্নীতি সম্পৰ্কত যিখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে সেইখন আমিও পাইছোঁ। এইখন পাই বোৰ্ডৰ এগৰাকী সদস্য হিচাপে আমি যথেষ্ট ক্ষুণ্ণ ও লজ্জিত হৈছোঁ, কাৰণ ভাৰতৰ একমাত্ৰ সমবায় অনুষ্ঠান মৰাপাট কল হিচাপে এই কলটোত যে ভিতৰত ইমানখিনি দুৰ্নীতি চলি আছে আমি সঁচাই ভাবিব পৰা নাছিলোঁ। আৰু বিশেষকৈ এই দুৰ্নীতি চলাৰ বাবে মিলটো যে এদিন ধ্বংসস্তূপত পৰিণীত হ'ব সেইটো আমাৰ অনুমান হৈছে। গতিকে এতিয়া গোটেই কথাটো নিৰ্ভৰ কৰিছে আমাৰ অধ্যক্ষ মহোদয়ৰ ওপৰত, তেখেতে অতি সোনকালে যাতে আমাৰ পৰিচালনা মণ্ডলীৰ সভাখন অনুষ্ঠিত কৰি ইয়াৰ এটা উচিত তদন্ত কৰিবৰ বাবে সভাত সিদ্ধান্ত গ্ৰহণ কৰি তাক কাৰ্যকৰী কৰে তাৰ বাবে আমি তেখেতলৈ অনুৰোধ জনালোঁ। কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব, যদিও আমাৰ পৰিচালন মণ্ডলীৰ সভাত সিদ্ধান্তসমূহ লোৱা হয় কিন্তু মাজে মাজে কিছুমান সভা গুৱাহাটীত অনুষ্ঠিত হোৱাৰ কাৰণে বিভিন্ন অসুবিধাবশতঃ আমি সেই সভাসমূহত উপস্থিত থাকিব নোৱাৰোঁ। সেয়ে আমি অধ্যক্ষ মহোদয়ক আপোনাৰ জৰিয়তে আমি অনুৰোধ জনাব বিচাৰিছোঁ, যিহেতু এই সভাখনৰ যথেষ্ট গুৰুত্ব আছে, গতিকে সেই গুৰুত্ব বুজি এইখন সভা মিল চৌহদত অনুষ্ঠিত কৰিবৰ বাবে আমি অনুৰোধ জনালোঁ। এই অভিযোগটো মিল কৰ্তৃপক্ষৰ সভাপতিলৈ প্ৰেৰণ কৰিছে বুলি আমি গম পাইছোঁ আৰু ইতিমধ্যে আমি মোবাইলটো পাইছোঁ আৰু পেপাৰে পত্ৰও পাইছোঁ তেনেকৈ যে মিলটোত দুৰ্নীতি হৈছে। যিটো কাম 20 লাখ টকাত হয় সেইটো কাম 93 লাখত দিছে, যিটো কাম 2 লাখত হয় সেইটো 21 লাখত দিছে, তেনেকুৱা এনেকুৱা অভিযোগ আমি পাইছোঁ কাগজে পত্ৰই। কিন্তু সেইটো যদি হৈছে তেতিয়াহ'লে এই অধ্যক্ষ মহোদয়ে কিয় ব্যৱস্থা লোৱা নাই সেইটো এটা তাৎপৰ্যৰ বিষয়। সেইকাৰণে যদিহে কলিয়াবৰ অসম মৰপাট কলটো কলিয়াবৰ বুলি নহয় অসমৰ যেনেকৈ জাগীৰোডৰ মিলটো ধ্বংস হ'ল ঠিক তেনেকৈ কলিয়াবৰ মিলটো ধ্বংসমুখলৈ গৈ আছে বুলি আমাৰ এটা অনুমান হৈছে। সেইকাৰণে বিহিত ব্যৱস্থা লাগিব। যেতিয়া পেপাৰ পত্ৰ ওলাইছে কথাটো হস্তক্ষেপ কৰিব লাগিছিলে সভাপতি মহোদয়ে, এতিয়ালৈ কিয় কিয় হস্তক্ষেপ কৰা নাই তাত আমি অলপ চিন্তাৰ বিষয় হৈ পৰিছে। এইটো অসম চৰকাৰে ঋণ হিচাপে 10 কোটি দিছে আৰু NCDCয়ে দিছে 44 কোটি টকা এই নতুন মিলটোৰ কাৰণে, কিন্তু সেই 10 কোটি টকা ক'ত ব্যয় কৰিছে, অফিচ বনাওঁতে গৈছেনে নে অন্য কামত ব্যয় হৈছে, সেই বিষয়টো চিফ মিনিষ্টাৰ ভিজিলেন্সে ইনকোৱাৰী কৰা এটা ভাল।